আজি আমি অসম বিধানসভাৰ অধ্যক্ষৰ আমন্ত্ৰণ কৰ্মে সৰ্বদলীয় বৈঠকত অংশগ্ৰহণ কৰিলোঁ। আমাৰ পাঁচদিনীয়া অধিৱেশন হ'ব আৰু এই অধিৱেশনত অন্তিম দিনা স্পীকাৰছ ইনিচিয়েটিভত অসমত নতুন শিক্ষানীতি কেনেকৈ বলবৎ হ'ব তাৰ বিষয়ত কিছু আলোচনা হ'ব আৰু আমাৰ কিছুমান পৰিপূৰক দাবী মঞ্জুৰি বিচাৰিব চৰকাৰে আৰু বহুকেইখন বিধেয়ক মানে বিল সংশোধনী বিচাৰিছে চৰকাৰে। গুৱাহাটী মহানগৰৰ বিচাৰিছে, গো সুৰক্ষা বিষয়ক বিচাৰিছে। যিখন গো সুৰক্ষা বিল আজি মাত্ৰ কিছুদিন আগত পাছ হৈছিল, যোৱা বোধ কৰোঁ ছেপ্টেম্বৰ মাহত এখন অধিসূচনা জাৰি হৈছিল যে এখন আইন হ'ল। আজি ছেপ্টেম্বৰ মাহৰ পৰা মাত্ৰ তিনিমাহৰ ভিতৰতে চৰকাৰে সংশোধনী কৰিছে আৰু আমি সেই সময়তে কৈছিলোঁ যে এখন ছিলেক্ট কমিটিত পঠাব লাগে। সেই সময়ত চৰকাৰে খৰধৰ কৰিলে, যি কি নহওক আৰু অন্যান্য মুঠ প্ৰায় 10-12খনমান বিধেয়ক বা বিল সংশোধনী প্ৰস্তাৱসহ চৰকাৰে আনিব আৰু আমি বিৰোধী দলৰ প্ৰশ্নোত্তৰ শিতান থাকে। আপোনালোকে জানে আমি বিভিন্ন প্ৰশ্ন চৰকাৰক তুলিব বিচাৰোঁ, চৰকাৰৰ বিত্তীয় অৱস্থা, চৰকাৰৰ উন্নয়ন, বিভিন্ন বিভাগৰ দুৰ্নীতি, এই বিষয়ক কিছু প্ৰশ্ন থাকে। এই প্ৰশ্নবিলাকৰ ক্ষেত্ৰত এটা কথা যে আমি যেনেধৰণে বিচাৰোঁ বহু সময়ত তেনেধৰণে নাপাওঁ, কাৰণ লটাৰী ছিষ্টেম এটা আছে। লটাৰীত কেতিয়াবা কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্নও বিবেচিত নহয় আৰু তাতকৈ কম গুৰুত্বপূৰ্ণ প্ৰশ্ন বিবেচিত হয়। তেতিয়া অৱশ্যে বহুতে আমাক এটা প্ৰশ্ন তোলে যে আপোনালোকে ইমান গুৰুত্বপূৰ্ণ বিষয় থাকোঁতে কিছুমান খুব তাতকৈ কম গুৰুত্বপূৰ্ণ প্ৰশ্ন কিয় বিধানসভাত উত্থাপন কৰিলে। প্ৰকৃততে আমাৰ উদ্দেশ্য তেনেকুৱা নাথাকে, আমি বিভিন্ন বিষয়ত প্ৰশ্ন দিওঁ। তাৰে সদনৰ যেতিয়া লটাৰী হয়, লটাৰীত কেতিয়াবা গুৰুত্বপূৰ্ণ বিষয়ো নুঠে। যি কি নহওক অহাকালিৰ পৰা যি অধিৱেশন হ'ব, অধিৱেশনত আমি বিৰোধী দল সম্পূৰ্ণ সাজু। চৰকাৰক মূল্যবৃদ্ধি, বিভিন্ন বিভাগৰ দুৰ্নীতি, কেলেংকাৰী, বৰ্তমানৰ যি বিত্তীয় দুৰৱস্থা, এই সকলোবিলাক বিষয়ত কম সময়ৰ ভিতৰতে কেনেকৈ পৰা যায় চৰকাৰক আমি প্ৰশ্ন সুধিম আৰু তেওঁলোকক পৰা ভাল উত্তৰ আশা কৰিম, যাতে তেখেতসকলৰ আগন্তুক সময়ৰ বাবে যি পৰিকল্পনা বা তেওঁলোকে কেনেকৈ অসমখনক আগুৱাই নিব বিচাৰিছে এই বিষয়ত ৰাইজক আমি আভাস দিব পাৰোঁ আৰু আমাৰ ফালৰ পৰা তেখেতসকলৰ প্ৰতি সঁহাৰি থাকিব, গঠনমূলক পৰামৰ্শ থাকিব। আগতে যেনেকৈ আমি গঠনমূলক পৰামৰ্শ দিওঁ, এইবাৰো নিশ্চয় দিম। সাধাৰণতে আপোনালোকে জানে 9:30 বজাৰ পৰা অধিৱেশন দিনৰ 1:30 বজালৈকে হয়। এইবাৰ আমি অধ্যক্ষৰ লগত যেতিয়া আমাৰ বিভিন্ন সময়ত বৈঠক হৈছিল তেতিয়া আমি প্ৰয়োজন সাপেক্ষে 2 বেলা কৰিবলৈ অনুৰোধ জনাইছিলোঁ। অধ্যক্ষ মহোদয়ে সঁহাৰি দিছে, সেই গতিকে আমি কিছু বেছি সময় পাম বুলি আশা কৰোঁ।